শংকৰ গুৰু হৰি ৰাম কৃষ্ণ। চতুৰ্বিংশতি অৱতাৰ বৰ্ণন তৃতীয় কীৰ্তন ঘোষা। নৰ হৰি গোবিন্দ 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 ৰাম নৰ হৰি গোবিন্দ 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 ৰাম। পদ হে ৰাম সনত কুমাৰ অব তাৰে তুমি হৰি কৰিলা দুষ্কৰ ব্ৰহ্ম চৰ্যৱত ধৰি পৃথু ৰাজা তোমাতক ধিলা মহাজ্ঞান সমস্ত তত্ত্বক তুমি কৰিলা ব্যাখ্যান ভৈলা নাৰদ ঋষি নামে অৱতাৰ পঞ্চৰাত্ৰ নামে তন্ত্ৰ কৰিলা প্ৰচাৰ যাক আচৰিলে মহা মুখ পদ পাই হৰিৰ কীৰ্তন কৰি ফুৰা বিনা বাই হৈলাই অৱতাৰ আৰু নৰ নাৰায়ণ কৰিলা দুষ্কৰ তপ চিত্তৰ শোধন তোমাক মোহিবে কাম দেৱ আইলা সাজি দৰ্প চুৰ কৰিলাও লতি গৈলা লাজি কপিল স্বৰূপে আৰু ভৈলাই অৱতাৰ লুপ্ত ভৈল জ্ঞান তাক কৰিলা প্ৰচাৰ তোমাৰ প্ৰসাদে যুগ জানি দেৱহূতি তোমাৰ চৰণ চিন্তি লভিলা মুকুতি দত্তাত্ৰেয় নামে ভৈলা অত্ৰিৰ তনয় উচিলন্ত যুগ যদু অলৰ্ক হয় তিনিওৰা জাত কৈলা যুগৰ যুগতি তোমাৰ প্ৰসাদে পাইলা পৰম মুকুতি যজ্ঞ অৱতাৰে ভৈলা দেৱতাৰ ৰাই জামা নামে দেৱগণ লগত সহায় স্বয়ম্ভু মনুৰ দিনত তুমি হৰি ইটো ত্ৰিজগত কয়া শিলা ৰক্ষা কৰি পুত্ৰ ভৈলা নাভিৰ ঋষভ নামে তুমি যত যুগ চৰ্চা কৰি পৰ্যতিলা ভূমি পৰম জ্ঞানৰ পথ দেখাইলাই আপুনি পৰম পদক পাৱে যাক জানি শুনি অৰাজক ভৈল নষ্ট হুৱে সবে প্ৰজা দেখি তুমি ভৈলা পৃথু নামে আদি ৰাজা পৃথিৱীক ধৰি আদু হিলা সবে ৰস জগতকে ব্যাপিলত মাৰ মহাযশ হে ৰাম সাগৰ মথন্তে অমি তৰ ঘট ধৰি ধনন্তৰী ৰূপে অৱতাৰ ভৈলা হৰি যত বৈদ্য শাস্ত্ৰ চয় কৰিলা প্ৰকাশ যাহাক জানিলে হয়
ব্যাধিৰ বিনাশ হে ৰাম ধৰিলা সংসাৰ মোহিনী নাৰী বেশ দুষ্ট দৈত্য গণকমো হিলাহি কেশ হে ৰাম ভকত দেৱক পান কৰাইলা অমৃত তোমাৰ প্ৰসাদে ইন্দ্ৰ ভৈলা কৃত হৰি ৰাম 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 কৃষ্ণ অপৰাধ বিনাশন তজু নাম নাৰায়ণ জানি নাম পকিলো শৰণ আন গতি নাহিকে মৰণ অপৰাধ ক্ষমা কৰি তুমি দয়াশীল হৰি মুখ ৰক্ষা কৰি চৰণ প্ৰভু মুখ ৰক্ষা কৰি চৰণ কৃষ্ণ ও হৰি ও ৰাম কৃষ্ণ গুৰু শংকৰ